মাছৰ গীতটি এনেকৈ গাইছিল, এক দিনা হৰদৰ কিনাৰ পাতিলন্ত বিয়াং, সকলো মাছক মাতি অহা তামোল পাণ দিয়াং, তামোল দিলোঁ পাণ দিলোঁ খবে কাটি খাবাং, চাৰিদিনৰ মূৰত কলোঁ বিয়া চাবা যাবাং, কোন কোন বিয়াক যাব নাম ধৰি কওঁ, ৰৌবৰালি ওলাই আহে পিছত আহে আৰি, হাৰিয়াৰ পৰা কুচিয়াই বোলে যাবা লাগছোঁ আমি, পুতিকলিকনা ওলাই আহে পিছত আহে মৱা, গাছে ডিঙিনা অহা নাই গেৰি মাৰি কোৱা, পাণমতুৰা চেলকেনি উপচুক ভাই, সকলো মাছে লগ লাগি বিয়া চাবা যায়। এই নামৰ কথা আমি সেই নামে থওঁ, মাছৰ বিয়াখনৰ কথা আমি ইমানতে থওঁ। এনেকৈ মাছ মৰা সংস্কৃতি আছিলে অসমৰ বিহুৰ আগদিনাখনেই, উৰুকাৰ দিনাখনেই, মাঘৰ বিহু আৰু বহাগৰ উৰুকাৰ দিনাখনেই জলাশয়ত নদীত মাছ মাৰি উৰুকাৰ ভোজ খাইছিল। এ সুধি সমাজ, বিহুৰ সাংস্কৃতিক এইমাত্ৰ আমাৰ নলখমৰাত গাই আইৰাং কান্দে বাইৰাং কান্দে বাৰীত কান্দে মৌ ঢিংকৰি ঢিংকৰি ঢেঁকি দেওঁ খোপা ডাঙৰি বৌ, ভুই ৰুই থাকোঁতে এনেকৈ গাই, পানীৰ কলত ডাংবানৰ বাগৰি জিগৰিং পৰং লুকাই লুকাই ধিক্কা চাৰং ত কাকাউ ঐ দাদাউ ঐ সৰুতে বিলালি মোক, এনেকৈ জনগোষ্ঠীয় সমাৰোহৰ এই যে লোককৃষ্টি লোক সংস্কৃতি পথাৰৰ বুকুত ভুই ৰুওঁতে এইবিলাকে এনেকৈ গাইছিল আৰু কৃষি উৎপাদন কৰিছিল।